মোৰ কবিতাৰ শিৰোনাম চিনাকি যেন চকুবোৰ। নিতৌ যেতিয়া মই অভয়াপুৰীৰ পৰা বঙাইগাঁও আৰু বঙাইগাঁৱৰ পৰা অভয়াপুৰীলৈ মেজিকেৰে অহা যোৱা কৰোঁ, গাড়ীৰ ড্ৰাইভাৰজনৰ সন্মুখৰ গ্লাছখনত সদায় লগ পাওঁ এজুৰি চকু। কেতিয়াবা সেই চকুত থাকে কোনো পিতৃৰ সপোন, কোনো ভাতৃৰ আশা, কোনো প্ৰেমিকৰ অপেক্ষা। অনেক যাত্ৰী, পুৰুষ, মহিলা, বৃদ্ধা ইত্যাদি। অনেক মুখ, অনেক অনুভৱ, ভিন্ন সপোন, মাথো একি যাত্ৰাপথ। বাটৰ কাষৰ দেৱদাৰু, বাখল গাঁৱৰ হৃদয়বিহীন পাহাৰ, সেউজীয়া ধাননি, ওখ ওখ পাহাৰ, নীলা আকাশ, বতাহত উৰি ফুৰা চুৰি চাকৰা মণি। এই পথেৰেই এদিন যাত্ৰী আছিলো তুমি আৰু মই। দীঘলীয়া বাটটো ছুটি হৈ পৰিছিল, সেউজীয়া, হালধীয়া, নীলা কোনোটোৰে ৰং লগা নাছিল। মাথো ৰাঙনি হৈছিলো তোমাৰ সান্নিধ্যত, মনে মনে চাইছিলো তোমাৰ চকুজুৰি। চকুৰ মিলনত বিজুলী পৰিছিল হৃদয়ত। এনে লাগিছিল যেন আৰু দীঘলীয়া হওক এই যাত্ৰা, এইদৰেই পাৰ হওক মোৰ জীৱন বৈতৰণী। সকলো অতীত এতিয়া, মাথো বিচাৰি ফুৰিছো এজুৰি চকু। চিনাকি যেন এজুৰি চকু, মাথো বিচাৰিছো তোমাক। চিনাকি চকুৰ অচিনাকি কাৰোবাক, হেজাৰ চকুৰ মাজত এজুৰি চিনাকি চকু। ধন্যবাদ।